মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ সন্মুখলৈ এই ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰ নামৰ পাঠটোৰ দ্বিতীয় ভাগটো লৈ আহিছোঁ। প্ৰথম খণ্ডত আমি কি পাইছিলোঁ অকণমান মনত পেলাই লওঁ। আমি পাইছিলোঁ এটা পৰিয়ালৰ কথা, য'ত লোহিত আৰু ত্ৰিশা নামৰ এহাল ল'ৰা ছোৱালী মাক আৰু দেউতাকৰ সৈতে কথা পাতি আছিল। তেওঁলোকে কি কথা পাতিছিল বাৰু? তেওঁলোকে ফুৰিবলৈ যোৱাৰ কথা পাতিছিল, নহয়নে? প্ৰতি বছৰে স্কুল বন্ধৰ দিনত মাক দেউতাকে তেওঁলোকক ফুৰাবলৈ লৈ গৈছিল। যোৱাবাৰ তেওঁলোক তেজপুৰলৈ গৈছিল আৰু এইবাৰ দেউতাকে তেওঁলোকক শিৱসাগৰলৈ লৈ যাম বুলি কৈছিল আৰু কাজিৰঙাত এৰাতি থাকি কাজিৰঙাও চোৱাৰ আঁচনি কৰিছিল। দেউতাকে তেওঁলোকক শিৱসাগৰ কেতিয়াৰ পৰা কেতিয়ালৈ আহোমৰ ৰাজধানী আছিল সেই কথাও কৈছিল। এই কথাটো মনত ৰখাটো তোমালোকৰ বাবেও দৰকাৰী, মনত আছে নিশ্চয়? বাৰু, আজি আমি তেওঁলোকৰ লগতে যাত্ৰা আৰম্ভ কৰোঁ আহা আৰু পাঠটো আৰম্ভ কৰোঁ। চোৱা তোমালোকে, এজ দ্য ডে অফ দেয়াৰ ভিজিট ডনড, লোহিত এণ্ড ত্ৰিশা গ্ৰিউ কোৱাইট এক্সাইটেড। সিহঁতে যাব লগা দিনটোৰ ৰাতিপুৱা লোহিত আৰু ত্ৰিশা অতি আগ্ৰহী হৈ আছিল। দে উড গেট টু চি বোথ কাজিৰঙা, দ্য ৱৰ্ল্ড ৰিনউণ্ড নেশ্যনেল পাৰ্ক এণ্ড শিৱসাগৰ, এ ফেমাছ হিষ্টৰিকেল টাউন। সিহঁতে এখন বিখ্যাত ঐতিহাসিক চহৰ শিৱসাগৰ আৰু এখন বিখ্যাত ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা দুয়োখনেই দেখিবলৈ পাব। দ্য মৰ্ণিং এৰাইভড এণ্ড দে ষ্টাৰ্টেড দেয়াৰ জাৰ্ণি ইন দেয়াৰ ওন কাৰ। ৰাতিপুৱাটো আহিছিল আৰু সিহঁতে নিজৰ গাড়ীত যাত্ৰা আৰম্ভ কৰিছিল। বাই আৰ্লি আফটাৰনুন দে ৰিচ কাজিৰঙা, আবেলি সোনকালেই সিহঁত কাজিৰঙা পাইছিলগৈ। ৱেক আপ দেয়াৰ মাদাৰ কল্ড আউট, উই হেভ এৰাইভড, উঠা আমি পালোহি, সিহঁতৰ মাকে মাতিছিল। লোহিত এণ্ড ত্ৰিশা, হু হেড ফলেন এছলিপ অন দ্য বেক ছিট অফ দ্য কাৰ, ৱেক আপ। লোহিত আৰু ত্ৰিশাৰ, যিয়ে গাড়ীৰ পিছৰ ছিটত শুই পৰিছিল, উঠিছিল। দে চেক ইন এট এ হোটেল ডেট হেড এ লাৰ্জ কম্পাউণ্ড। সিহঁতে ডাঙৰ চৌহদৰে সৈতে থকা এখন হোটেলত সোমাল। আফটাৰ ফ্ৰেছনিং আপ দে ছেট অন দ্য কেন চেয়াৰ্ছ ইন ওৱান কৰ্ণাৰ অফ দ্য বাৰাণ্ডা এণ্ড ষ্টাৰ্টেড টু এনজয় দ্য গ্ৰীনাৰী এৰাউণ্ড। হাতমুখ ধুই সিহঁতে বাৰাণ্ডাৰ এটা চুকত থকা বেতৰ চকীত বহি চৌপাশৰ সেউজীয়াবোৰ উপভোগ কৰিবলৈ ধৰিলে। কেন ইউ গ' টু চি দ্য ৰাইনো নাও, লোহিত আস্কড। লোহিতে সুধিছিল, আমি এতিয়াই গঁড় চাবলৈ যাব পাৰিমনে? নো, নট টুডে, উই উইল গ' টুমৰো আৰ্লি ইন দ্য মৰ্ণিং, হিজ ফাদাৰ ছেড। নাই, আজি নহয়, আমি কাইলৈ ৰাতিপুৱা সোনকালে যাম, তাৰ দেউতাকে কৈছিল। অন এলিফেণ্ট বেক আস্কড লোহিত, হিজ আইজ শ্বাইনিং উইথ এক্সাইটমেণ্ট। হাতীৰ পিঠিত, লোহিতে সুধিছিল, তাৰ চকুহাল উত্তেজনাত উজ্জ্বলি উঠিছিল। ইয়েছ, হিজ ফাদাৰ স্মাইল, হয়, তাৰ দেউতাকে হাঁহি উত্তৰ দিছিল। কাজিৰঙা ইজ অল দে নেশ্যনেল পাৰ্ক। হোৱাট ইজ এ নেশ্যনেল পাৰ্ক, লোহিত আছে। কাজিৰঙাক এখন ৰাষ্ট্ৰীয় উদ্যান বুলি কোৱা হয়। ৰাষ্ট্ৰীয় উদ্যান মানে কি? লোহিতে সুধিছিল। ইট ইজ এ পাৰ্ক ডেট ইজ ইউজ ফৰ কনজাৰ্ভেশ্যন পাৰ্পাছেছ। এইখন এনে এখন উদ্যান যিখন সংৰক্ষণৰ বাবে ব্যৱহাৰ হয়। উই হেভ দ্য ৰেয়াৰ ওৱান হৰ্ণ ৰাইনোচৰাস ডেট উই নীড টু কনজাৰ্ভ। তাত দুৰ্লভ এশিঙীয়া গঁড় আছে যাক আমি সংৰক্ষণ কৰা প্ৰয়োজন। আৰ দে আৰ অনলি ৰাইনোজ ইন দিছ বিগ পাৰ্ক, আস্কড লোহিত। এই ডাঙৰ উদ্যানখনত কেৱল গঁড়হে আছে নেকি, লোহিতে সুধিলে। অফকোৰ্চ নট, ইউ চিলি বয়, লাভ হিজ ছিষ্টাৰ। নিশ্চয়কৈ নহয়, তুমি অকৰা ল'ৰা, বায়েকে হাঁহিছে। দেয়াৰ আৰ এলিফেণ্টছ এণ্ড বাৰ্ডছ টু, তাত হাতী আৰু চৰাইও আছে। ইনফেক্ট ইট ইজ এ পাৰ্ক গিফ্টেড উইথ এ ৱাইড ভেৰাইটি অফ ফ্ল'ৰা এণ্ড ফাউনা এণ্ড ইজ এ হোম টু এনিমেলছ লাইক
ওয়াইল্ড ওয়াটার বাফেলোজ, ইন্ডিয়ান ওয়াইল্ড বোয়ার, সাম্বার, বাকিং ডিয়ার, হক ডিয়ার, লেপার্ড, ইন্ডিয়ান গ্রে মঙ্গোস, হোয়াইট ব্রোড গিবন এণ্ড সেটিয়ান মাদার। প্রকৃততে এই উদ্যানখনত এই ঠাইৰ বিভিন্ন উদ্ভিদ আৰু প্ৰাণীৰ বিভিন্ন প্ৰজাতিৰে সমৃদ্ধ আৰু পানী মহ, বনৰীয়া গাহৰি, হৰ পহু, ছাগলী পহু, সুগৰী পহু, নাহৰ ফুটুকি বাঘ, জাতি নেউল, বগা চেলাউৰীৰ হলৌ বান্দৰ আৰু সিহঁতৰ মাকে কৈছিল এণ্ড দ্য মংকিজ লোহিত কুইকলি পুটিন। লোহিতে টপৰাই মাজতে মাতিলে, আৰু বান্দৰ, ইয়েছ ইউ উইল বি ওৱান মোৰ অফ দেম, ছেড হিজ ছিষ্টাৰ লাফিং। বায়েকে হাঁহি ক'লে, আছে, তুমিও তাৰ মাজৰে এটা হ'বা। দেয়াৰ আৰ লটছ অফ কেপ দ্য লাংগুজ অলছ' কল্ড লিফ মংকিজ। তাত অলপমান টুপিমূৰীয়া বান্দৰো আছে যিবিলাক লিফ মংকি বুলিও কয়। আৰ দেয়াৰ এনি স্নেক্স, ত্ৰিছা আছে, তাত সাপ আছেনে, ত্ৰিছাই সুধিছিল। ইয়েছ ছেড দেয়াৰ মাদাৰ, আছে, সিহঁতৰ মাকে কৈছে। এণ্ড টৰ্টয়েছ আৰু কাছও আছে। ডু ইউ ন' কাজিৰঙা ইজ এ ৱৰ্ল্ড হেৰিটেজ ছাইট? কাজিৰঙা এখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ বুলি তোমালোকে জানানে? দ্য ইউনেস্কো ডিক্লেয়াৰ্ড কাজিৰঙা এ ৱৰ্ল্ড হেৰিটেজ ছাইট ইন 1985, দেয়াৰ ফাদাৰ ছেইড। 1985 চনত ইউনেস্কোৱে কাজিৰঙাক এখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ বুলি ঘোষণা কৰিছিল, সিহঁতৰ দেউতাকে কৈছিল। মিনিং আক্স লোহিত, তাৰ মানে লোহিতে সুধিছিল। মিনিং হি এক্সপ্লেইন, এ প্লেচ ডেট ইজ লিষ্টেড বাই দ্য ইউনেস্কো এজ অফ স্পেচিয়েল ছিগনিফিকেঞ্চ, তাৰ মানে তেওঁ বুজাই দিছিল, এখন ঠাই যিখন ইউনেস্কোৱে বিশেষ তাৎপৰ্যপূৰ্ণ বুলি তালিকাভুক্ত কৰে। দ্য ইউনেস্কো ফিলছ দ্য নীড টু প্ৰিজাৰ্ভ ছাচ ছাইটছ ইন দ্য ইণ্টাৰেষ্ট অফ দ্য ইণ্টাৰনেশ্যনেল কমিউনিটি, আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ৰ আগ্ৰহৰ বাবেই ইউনেস্কোৱে এনেধৰণৰ ঠাইবিলাকৰ সংৰক্ষণৰ প্ৰয়োজনীয়তা অনুভৱ কৰে। হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ইউনেস্কো, লোহিত আছে, ইউনেস্কোৰ সম্পূৰ্ণ ৰূপটো কি, লোহিতে সুধিছিল। আই নিউ ইট বাট ফৰগট, ত্ৰিছাছিল, ইট ইজ ইউনাইটেড নেশ্যনছ, মই জানিছিলোঁ কিন্তু পাহৰি গ'লোঁ, এইটো ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন, মাদাৰ পুটিন। মাকে মাজত ধৰি ক'লে, ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন। হাউ অ'ল্ড ইজ দিছ পাৰ্ক, মা, এই উদ্যানখন কিমান পুৰণি, মা? একচুৱেলি দ্য হিষ্ট্ৰী অফ কাজিৰঙা এজ এ প্ৰটেক্টেড এৰিয়া কেন বি ট্ৰেচড বেক টু 1904। প্ৰকৃততে সংৰক্ষিত এলেকা হিচাপে কাজিৰঙাৰ ইতিহাস 1904 চনৰ পৰা বিচাৰি পোৱা যায়। দেয়াৰ ইজ এ লং ষ্ট'ৰী বিহাইণ্ড ইট, ইয়াৰ অন্তৰালত এটা দীঘল কাহিনী আছে। টেল আছ দ্য ষ্ট'ৰী, মা, ছেড ত্ৰিছা, হু ৱাজ অলৱেজ কিউৰিয়াছ টু ন' এবাউট প্লেচেছ। আমাক কাহিনীটো কোৱা, মা, ত্ৰিছাই কৈছিল, যিয়ে সদায় নতুন ঠাইৰ বিষয়ে জানিবলৈ আগ্ৰহী হৈ থাকিছিল। দ্বিতীয় ভাগটোৰ আজি ইমানতে সামৰণি মাৰিছোঁ, কাহিনীটো আমি নেক্সট পাৰ্টত আলোচনা কৰিম। এতিয়া ৱৰ্ড মিনিং চাই লওঁ আহা। ডণ্ড, ফাৰ্ষ্ট লাইট অফ ডে, কাহিলি পোৱা। ৰিনোন মিনছ ফেমাছ, মানে বিখ্যাত। এক্সাইটমেণ্ট মিনছ দ্য এক্ট অফ এক্সাইটিং, উত্তেজনা বা আলোড়ন। কনজাৰ্ভেশ্যন মিনছ প্ৰিজাৰ্ভেশ্যন, মানে সংৰক্ষণ। ফ্লোৰা মিনছ দ্য প্লেন্স অফ এ পাৰ্টিকুলাৰ এৰিয়া, মানে কোনো এটা অঞ্চলৰ সমূহ উদ্ভিদ। নেক্সট ষ্টেপ ফনা মিনছ দ্য এনিমেল লাইফ অফ এন এৰিয়া অৰ পিৰিয়ড, কোনো এক অঞ্চলৰ সমস্ত প্ৰাণী। প্ৰটেক্ট মানে ডিফেণ্ড ফ্ৰম ডেঞ্জাৰ, সুৰক্ষা দিয়া বা নিৰাপত্তা দিয়া। ট্ৰেচ মিনছ ডিছকভাৰ বা বিচাৰি পোৱা। কিউৰিয়াছ মিনছ এগাৰ টু ন', মানে কৌতূহলী। থেংক ইউ।